নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্যতা হোলচেল ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজিও ধুনীয়া ধুনীয়া কালেকশ্যন কিছুমান লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ আৰু আপোনালোক সকলোকে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকে মোৰ ভিডিঅ'সমূহ ইমান বেছি আঁকোৱালি লৈছে আৰু সকলোৰে মাজত ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিছে। সেই গতিকে আপোনালোকৰ ওচৰলৈ আকৌ হোলচেল ভিডিঅ' ননাকৈ থাকিব নোৱাৰিলোঁ, আকৌ হোলচেল ভিডিঅ' লৈ অহা হৈছে আৰু আজিও আপোনালোকৰ এই ভিডিঅ'টোত এটা কালেকশ্যন মাত্ৰ 24 ঘণ্টাৰ কাৰণে অফাৰ দিয়া হ'ব। হোলচেলে লগতে এটা বিগ অফাৰ হয়। সেই 24 ঘণ্টাৰ ভিতৰত বুকিং কৰিব পাৰিলে আপোনালোকে একদম কম প্ৰাইজত এটা কালেকশ্যন ল'ব পাৰিব। এতিয়া আপোনালোকে যদি বস্তুসমূহ পাৰচেছ কৰিব খোজে অনলাইন পে'মেণ্ট কৰি ল'ব লাগিব, কেছ অন ডেলিভাৰী নহ'ব। অসমৰ লগতে অসমৰ বাহিৰতো বস্তুসমূহ পাৰচেছ কৰিব পাৰিব। অসমৰ ভিতৰত যদি 500লৈ পাৰচেছ কৰে শ্বিপিংটো ফ্ৰী থাকিব, আউট অফ আছাম শ্বিপিংটো এক্সট্ৰা হয়। আৰু লগতে আপোনালোকক জনাওঁ যিসকলে স্পীড পোষ্ট বা DTDCত ল'ব বিচাৰিছে, কাইলৈ যেতিয়া বস্তুটো লয় আপোনালোকে DTDCত যদি নিজৰ পিনক'ডটো নাযায় বা কোনটো পিনক'ডত যায়, যিহেতু আপোনালোকে লৈ আছে বুজি পায়, সেই পিনক'ডটো লগে লগে দি দিব। কাৰণ বস্তুটো পঠাই দিয়াৰ পিছত আকৌ ছাৰ্ভিচ নাপায় বুলি ঘূৰি অহাতকৈ আপোনালোকে কোনটো পিনত যায় সেইটো কৈ দিব, আৰু নহ'লে পোষ্ট অফিচত পঠাব লাগিলে পোষ্ট অফিচত পঠাব লাগিব বুলি কৈ দিব। আজিৰ ভিডিঅ'টোৰ প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ। মই পিন্ধি আছোঁ, চাওকচোন, এডাল মটৰমণি চেইনত খুবেই ধুনীয়া এটা মানটাচা ছেট, আৰু এইটো আপোনালোকৰ আহিব নেভি ব্লু কালাৰৰ মিনাত থাকিব। চেইনডাল দেখিছে কিমানখিনি দীঘল হ'ব আপোনালোকে ধৰিব পাৰিছে। ইয়াৰিংযোৰ চাওকচোন ইমান ধুনীয়া, এনেকৈ তিলিখিলা পাতৰ তলত মানটাচাটো থাকিব, আকৌ তলত এটা বৰ ধুনীয়া ফ্লাৱাৰ ডিজাইন আছে। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব অনলি 250 ৰুপিজ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট কালেকশ্যনটো চাওক, ইমান বেছি ধুনীয়া এটা ইউনিক কালেকশ্যন আহিছে, নতুন কালেকশ্যন হয়। পিন্ধি দেখুৱাম তেতিয়া ভালদৰে বুজি পাব। দেখিছেনে পাইপৰ তলত এনেকৈ তিনিটা জাপি চেইন ছিষ্টেমত দিয়া আছে। পিন্ধিলে কেনেকুৱা লাগিব মই পিন্ধি দেখুৱাই আছোঁ। এইটো চাওক একদম নতুন কালেকশ্যন, খুব বেছি ধুনীয়া লাগিছে। পাইপটো এনেকৈ থাকিব, আপোনালোকে যদি লুজকৈ পাইপটো পিন্ধিব বিচাৰে লুজকৈ পিন্ধিব পাৰিব, যিহেতু টাৰ্চেলত আছে। চেইন ছিষ্টেমত থাকিব আৰু ইয়াৰিংযোৰ দেখিছেনে ডাবল লেয়াৰত আছে, এনেকৈ দুটা জাপি থাকিব। যদি ভাল লাগে মাত্ৰ এইটো কালেকশ্যনৰ প্ৰাইচ আহিব অনলি 400 টকা। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। মাত্ৰ 400 টকাত এই কালেকশ্যনটো পাইছে, বিৰাটেই ধুনীয়া। মই বাৰে বাৰে ভিডিঅ'বোৰ কওঁ ষ্টক একদম লিমিট থাকে, যাকে লাগে সোনকালে বুকিং কৰি ল'ব। এই কালেকশ্যন মাত্ৰ 6 গৰাকীহে পাব। 6 গৰাকীয়ে যোনে আগতে বুকিং কৰে তেখেতসকলে পাব, আৰু যদি যিসকলৰ আৰ্জেণ্ট আছে 6 গৰাকীৰ ভিতৰত বুকিং কৰি ল'ব। আৰু আপোনালোকক যদি লাগে তেতিয়াহ'লে নেক্সট উইকলৈ আপোনালোকে অৰ্ডাৰটো দি দিব, আপোনালোকৰ কাৰণে আনি দিয়া হ'ব। মাত্ৰ 400 টকাত এই খুব ধুনীয়া কালেকশ্যনটো আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট এটা কালেকশ্যন দেখুৱাব ওলাইছোঁ, বিৰাট ধুনীয়া শিলিখা ডিজাইনত আছে। দুফালে দুটা শিলিখা থাকিব আৰু তলত ডিজাইনটো আহিব। এইটো বিৰাট ধুনীয়া এটা কালেকশ্যন হয়। ইয়াৰিংছ থাকিব এনেকুৱা, এইটো ডিজাইনতে ইয়াৰিংছটো এনেকৈ টপত থাকিব। এই কালেকশ্যনটো বিশেষকৈ যিখিনি অকণমান এজেড মহিলা হয় তেওঁলোকে পিন্ধিলে খুব বেছি ভাল লাগিব। বিয়া বাৰু চলি আছে, আপোনালোকৰ কইনাৰ মাক বা দৰাৰ মাকৰ কাৰণে যদি কিবা এটা কালেকশ্যন বিচাৰিছে এনেকুৱা ধৰণৰ চিম্পুলত, খুবেই ভাল লাগিব। যদি আপোনালোকৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব অনলি 280 ৰুপিজ। 280 টকাত এই কালেকশ্যনটো পাইছে, একদম হোলচেল প্ৰাইচ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। 280তে খুবেই ধুনীয়া কালেকশ্যন এটা পাইছে। পিছফালে এনেকৈ চেইনত থাকিব, এডজাষ্ট কৰি পিন্ধিব পাৰিব। অনলি যে এজেডখিনিয়ে পিন্ধিব পাৰিব তেনেকুৱা কথা নাই, চবেই পিন্ধিব পাৰিব। কিন্তু মোৰ ওচৰত এনেকুৱা কাষ্টমাৰ আহে যে আমাৰ মাহঁতৰ কাৰণে কিবা এটা কালেকশ্যন দিয়কচোন, তেওঁলোকে ভাল পোৱা কিবা ভাল লগা কালেকশ্যন। এয়া চাওক, এনেকুৱা ধৰণৰ কালেকশ্যনবোৰ তেওঁলোকে ভাল পাব। যদি তেওঁলোকৰ কাৰণে ল'ব বিচাৰিছে স্ক্ৰীনশ্বট লৈ ল'ব। দেখুৱাইছোঁ চাওক, ইমান বেছি এটা ধুনীয়া জুনবিৰি হয়। ওপৰত লিপ ডিজাইনত চেইনডাল আছে, বিগ চাইজৰে হ'ব। চাওকচোন, এজ এ ব্ৰাইড হিচাপে আপোনালোকে পিন্ধিব পাৰিব। ইয়াৰিংযোৰো এনেকৈ বিগ চাইজত আছে, হেংগিঙত থাকিব। যদি ভাল লাগে মাত্ৰ 400 টকাতে আপোনালোকে ল'ব পাৰিব। আৰু যে এই চেইনডাল দেখিছে, এই চেইনডালৰ ডিজাইনতে যদি গলপতাও ল'ব বিচাৰিছে মাত্ৰ 150 ল'ব পাৰিব। যদি কোনোবাই ল'ব বিচাৰে হোৱাটছএপত মেছেজ কৰিব, মই ফটো দি দিম, ধুনীয়াকৈ মেচিং কৰি পিন্ধিব পাৰিব। চিংগল এইটো ল'লে মাত্ৰ 400 টকা আপোনালোকে ল'ব পাৰিব। আৰু যদি গলপতাৰ সৈতে লয় আপোনালোকে শ্বিপিংটো ফ্ৰী পাব। নেক্সট কালেকশ্যনটো চাওক, এইটো মই এতিয়ালৈ ভিডিঅ' দেখুৱাৰ অলপমান ইউনিক কালেকশ্যন হয়। প্ৰথমবাৰৰ কাৰণে এনেকুৱা নেকলেছ কমপ্লিট গল্ডেন কালাৰত অনা হৈছে, আৰু ইয়াৰ লগত আপোনালোকে ইয়াৰিংছ পাব। এনেকুৱা ধৰণৰ ইয়াৰিংছ পাব, আৰু লগতে কপালিও থাকিব এডাল, এনেকুৱা ধৰণৰ কপালিও থাকিব।
এই কালেকশ্যনটো এইকাৰণে দেখুৱাইছোঁ বহুখিনি লোকে কয় যে অলপ কম বাজেটৰ ভিতৰত এনেকুৱা ধৰণৰ কালেকশ্যন হ'ব নেকি, সেইসকলৰ কাৰণেহে আনিছোঁ। যদি তেওঁলোকক প্ৰয়োজন হৈছে লৈ ল'ব পাৰিব। আৰু লগতে জনাওঁ যিখিনি মেকআপ আৰ্টিষ্ট আছে ফটোশ্বুটৰ কাৰণে তেওঁলোকক জুৱেলাৰী বহুত প্ৰয়োজন হৈ আছে। এটা কম বাজেটত যদি আপোনালোকে ফটোশ্বুটৰ বাবে এনেকুৱা কালেকশ্যন ল'ব বিচাৰিছে ল'ব পাৰিব। এই কালেকশ্যনটোৰ প্ৰাইচ আহিব অনলি 170 ৰুপিজ। মাত্ৰ 170 টকাত এই কালেকশ্যনটো পাই আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। মাত্ৰ 170 টকাত কালেকশ্যনটো পাই আছে। এই নেকলেছডাল মই ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ। চাওক ডিজাইনটো কেনেকুৱা হ'ব আপোনালোকে নিশ্চয় ধৰিব পাৰিছে। চাওক পিছফালে চেইনত আছে, আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব। আৰু ডিজাইনটো আহিব এইটো, ইয়াৰিংছ থাকিব এইযোৰ। হোলচেল প্ৰাইজত দিয়া হৈছে মাত্ৰ 170 ৰুপিজত। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। যদি আপোনালোকে এই কালেকশ্যনটোৰ লগত আৰু এডাল কালেকশ্যন ল'ব বিচাৰে দীঘল, কাৰণ এডালটো গলত লাগি থাকিব, আৰু যদি দীঘলকৈ এডাল ল'ব বিচাৰে তেতিয়াহ'লে এনেকুৱা কালেকশ্যন এটা ল'ব পাৰিব। দেখিছেনে বিগ চাইজৰ এটা লকেট হয়, কমপ্লিট গল্ডেনত আছে, ওপৰত আছে এনেকৈ পাৰ্ল ডিজাইনত, তাৰ মাজত গল্ডেন থাকিব, পিছফালে টাৰ্চেলো থাকিব। ইয়াৰিংছ আহিব এইযোৰ, ইয়াৰিংযোৰ আহিব এনেকুৱা ধৰণৰ। যদি ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ প্ৰাইচ আহিব অনলি, ছিংগলকৈ যদি লয় ইয়াৰ প্ৰাইচ আহিব অনলি 300 ৰুপিজ। যদি ছিংগলকৈ লয় প্ৰাইচ আহিব অনলি 300 ৰুপিজ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ছিংগল ল'লে শ্বিপিং এক্সট্ৰা হ'ব। যদি আপোনালোকে এই দুয়োটা ছেট একেলগে লয় শ্বিপিংটো আপোনালোকে ফ্ৰীতে ল'ব পাৰিব, কাৰণ মেচিং হৈছে। এডাল গলপতাৰ লগত আকৌ যেতিয়া দীঘল এডাল পিন্ধা যায় খুব ভাল লাগে। মই এডাল পিন্ধি কেনে দেখুৱাই আছোঁ। চাওক মই পিন্ধি কেনে দেখুৱাইছোঁ। লংটো কিমানখিনি লৈ আহিব, একদম আপোনাৰ বুকৰ তলত আহিব, বহুতেই ধুনীয়া লাগিব। এই কম্বটো যদি এনেকৈ কম্ব কৰি আপোনালোকে ল'ব বিচাৰে তেতিয়াহ'লে এইটোৰ প্ৰাইচ 300 আৰু এইটোৰ প্ৰাইচ 170 ৰুপিজ। শ্বিপিং ফ্ৰীত আহিব। ছিংগলকৈ ল'ব পাৰিব, ছিংগলকৈ হ'লে আপোনালোকে শ্বিপিংটো এক্সট্ৰা পে' কৰিব লাগিব। খুবেই ধুনীয়া এটা কালেকশ্যন। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। এযোৰ মুঠি খাৰু দেখুৱাইছোঁ। এইটো আহিব 3টা শিলিখাৰ মুঠি খাৰু, অকণমান ডাঙৰ চাইজৰ। আপোনালোকে যোৰা হিচাপত ল'ব পাৰিব। যোৰা আহিব অনলি 550 ৰুপিজ, শ্বিপিং ফ্ৰী। যোৰা 550, শ্বিপিং ফ্ৰীত ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। এইযোৰ চাওক মুঠি খাৰুযোৰ। নেক্সট কালেকশ্যনটো চাওক। এইটো এটা দুগদুগী আহিব, বিৰাট ধুনীয়া এটা দুগদুগী। চাওকচোন ডিজাইনটো বহুতেই ধুনীয়া। মটৰমণি চেইনত থাকিব, ইয়াৰিংছ আহিব টপত। ইয়াৰিংছযোৰ আহিব এনেকুৱা ধৰণৰ টপত। পিন্ধি দেখুৱাই আছোঁ কিমানখিনি দীঘল হ'ব আপোনালোকে ধৰিব পাৰিব। চাওক মই পিন্ধি কেনে দেখুৱাইছোঁ। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব অনলি 250 ৰুপিজ। প্ৰাইচ আহিব অনলি 250 ৰুপিজ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰে কালাৰ অপশ্যন আছে, আপোনালোকে ৰেড কালাৰটো পাব। যদি ৰেড কালাৰটো ভাল লাগে ৰেড কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব। মটৰমণি এটা মই পিন্ধি আছোঁ, কিমানখিনি দীঘল আপোনালোকে ধৰিব পাৰিছে। আৰু যদি ৰেড কালাৰটো ভাল লাগে ৰেড কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব। বিৰাটেই ধুনীয়া এটা কালেকশ্যন। অনলি 250 ৰুপিজ। মাত্ৰ 250 টকাত এই কালেকশ্যনটো পাই আছে। ৰেড আৰু ব্লেক কালাৰ অপশ্যন আছে। আপোনালোকে যিটো কালাৰ ভাল পায় সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট যিকেইটা কালেকশ্যন দেখুৱাব গৈ আছোঁ, বিৰাট ধুনীয়া কালেকশ্যন। চাওকচোন চিলভাৰ মাদলি ডিজাইনত আছে, এনেকৈ চিলভাৰ মাদলিত আছে। ৰেড টাৰ্চেলত থাকিব এনেকৈ, আৰু পিছফালে চিলভাৰ এনেকৈ টাৰ্চেলত থাকিব। বহুত বেছি ধুনীয়া এটা কালেকশ্যন। মই পিন্ধি দেখুৱাইছোঁ আৰু কালাৰ অপশ্যনকেইটাও দেখুৱাই আছোঁ। আপোনালোকৰ ৰেডটো ভাল লাগে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰিংযোৰ দেখিছেনে, ইয়াৰিংযোৰ তিনিখিলা পাতৰ তলত এনেকৈ মাদলিটো থাকিব। প্ৰাইচ আহিব 300 ৰুপিজ। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব 300 ৰুপিজ। খুব ধুনীয়া কালেকশ্যন, আৰু এইবোৰ একদম ষ্টক লিমিট থাকে। চিলভাৰৰ নতুনকৈ আহিছে, যিসকলে ল'ব বিচাৰিছে সোনকালে বুকিং কৰি ল'ব। এইটো আহিব ব্লেক কালাৰ, চিলভাৰ আৰু ব্লেক কম্বিনেশ্যন কৰি ইমান বেছি ধুনীয়া কালেকশ্যন হয়। যদি আপোনালোকৰ ব্লেকত এই চিলভাৰ কালেকশ্যনটো ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। ছেইম প্ৰাইচ 300 ৰুপিজ। সোনকালে বুকিং কৰি ল'ব, কাৰণ এইবোৰ কালেকশ্যন একদম ষ্টক লিমিট থাকে। যদি ভাল লাগে সোনকালে বুকিং কৰি ল'ব। এইটো আহিব চিলভাৰ ব্লু কালাৰ। এইটো আহিব চিলভাৰ ব্লু কালাৰৰ মাদলি। এইটো যদি আপোনালোকৰ ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। ছেইম প্ৰাইচ 300 ৰুপিজ। ছেইম প্ৰাইচ 300 ৰুপিজ। নেক্সট দেখুৱাইছোঁ বিৰাট ধুনীয়া এটা দুগদুগী। চাওকচোন বিৰাটেই বেছি ধুনীয়া দুগদুগীটো। পিছফালে ফিনিচিং চাওক এবাৰ কিমান বেছি ধুনীয়া। এই লকেটটো থাকিব এইটো ডিজাইনত, আৰু হেভি টাৰ্চেলত থাকিব। এনেকুৱা ধৰণৰ হেভি টাৰ্চেলত থাকিব। বহুতেই বেছি ধুনীয়া। এই কালেকশ্যনটো আপোনালোকে পাব মাত্ৰ
280 টকাত মাত্ৰ 280 টকাত এই কালেকশ্যনটো পাইছে হেভি টাৰ্চেলৰ সৈতে বিৰাটেই এটা ধুনীয়া কালেকশ্যন অনলি 280 মই এযোৰ পিন্ধি দেখুৱাইছোঁ বাকীখিনি আপোনালোকক কালাৰ অপশ্যন দেখুৱাই গৈ থাকিম এইটো কালাৰ চাওক এইটো আহিব ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত আছে ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত আছে বিৰাটেই ধুনীয়া টাৰ্চেলডালো তেনেকৈ ডুৱেল কালাৰত থাকিব টাৰ্চেলডাল দেখিছেনে দুটা কালাৰত আছে ইয়াৰিংছ টপত থাকিব এনেকৈ ইয়াৰিংছটো টপত থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 280 ৰুপিজ প্ৰাইচ আহিব অনলি 280 ৰুপিজ মই পিন্ধাটোৰ নিচিনাই লাগিব পিন্ধিলে ধুনীয়াকৈ হেভি টাৰ্চেলত আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এয়া চাওক ওচৰৰ পৰা দেখুৱাইছোঁ লকেটটো কেনেকুৱা লাগিব এইটো আহিব কমপ্লিট ফিৰোজা কালাৰত বহুতে কমপ্লিট ফিৰোজা কালাৰটো বিচাৰি থাকে যদি আপোনালোকৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব দেখিছেনে খুবেই বেছি ধুনীয়া এটা কালাৰ হয় আৰু ইয়াৰিংছটো আহিব টপত 280 প্ৰাইচ হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব যিটো মই পিন্ধি আছোঁ ছেম হ'ব মাত্ৰ কালাৰকেইটাহে বেলেগ 280 এয়া 280ত আপোনালোকে এই কালেকশ্যনটো পাই আছে নেক্সট কালাৰটো আহিব গ্ৰীণ কালাৰত এনেকুৱা ধৰণৰ গ্ৰীণ কালাৰত আহিব টাৰ্চেলডাল দেখিছে এনেকৈ হেভি টাৰ্চেলত আছে কমপ্লিট গ্ৰীণত আছে খুব ধুনীয়া যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 280 ৰুপিজ কালাৰ অপশ্যনকেইটা আকৌ এবাৰ দেখুৱাইছোঁ ৰেডটো মই পিন্ধি আছোঁ এইটো আহিব গ্ৰীণ কালাৰত আৰু যদি অনলি ফিৰোজা কালাৰ বিচাৰিছে এইটো ফিৰোজা কালাৰত আহিব আৰু ব্লু ফিৰোজা চাৰিটা কালাৰ আছে যিটোৱে ভাল লাগে আপোনালোকৰ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আপোনালোকক আজিৰ 24 ঘণ্টাৰ ভিতৰত দিয়া অফাৰটো দেখুৱাব ওলাইছোঁ যিটো মাত্ৰ 10 গৰাকীহে পাব মই পিন্ধি আছোঁ দেখিছেনে বলমণি যিটো অলৱেজ ট্ৰেণ্ডিং কালেকশ্যন এটা ষ্টেণ্ডাৰ্ড কালেকশ্যন বহুত বেছি ধুনীয়া এটা বলমণি আৰু এইটো অভেল শেপত আছে দেখিছেনে পিন্ধোতেতো গম পাইছে কেনেকুৱা লাগিছে আৰু কোৱালিটি চাওক খুব বেছি এটা ভাল কোৱালিটি আপোনালোকে আজি ভিডিঅ'টো দিয়াৰ পিছত 24 ঘণ্টাৰ ভিতৰত যদি বুকিং কৰিব পাৰে তেতিয়াহে এই প্ৰাইজত পাব আৰু মাত্ৰ 10 গৰাকীহে পাব এই কালেকশ্যনটো প্ৰাইচ আহিব অনলি 260 ৰুপিজ 260 টকাত যদি এই কালেকশ্যনটো ল'ব খোজে মাত্ৰ 24 ঘণ্টাৰ ভিতৰতহে বুকিং কৰিব লাগিব তাৰপিছত আপোনালোকে বুকিং কৰিলে 260ত নাপায় 260ত ল'ব খুজিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব এই কালেকশ্যনটো মাত্ৰ মানে অভেল শেপত পাব মাত্ৰ 4 গৰাকী এটা মই পিন্ধি আছোঁ আৰু এই চাৰিটা মাত্ৰ 4 গৰাকীয়ে পাব 24 ঘণ্টাৰ ভিতৰত বুকিং কৰিলেহে এই 4 গৰাকীয়ে অভেল শেপটো পাব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব সেম ডিজাইনৰে যিটো অফাৰ থাকিব এইটো আহিব ৰাউণ্ড মই আগৰটো দেখুৱালোঁ অভেল শেপত থাকিব এইটো ৰাউণ্ড ডিজাইনত আহিছে বহুতে ৰাউণ্ডটো ভাল পায় আৰু বহুতে অভেল ডিজাইনটো ভাল পায় যিসকলে ৰাউণ্ডটো ভাল পায় ৰাউণ্ডটো স্ক্ৰীনশ্বট লৈ ল'ব সেম প্ৰাইচ 260 মাত্ৰ 24 ঘণ্টাৰ কাৰণেহে 260ত পাব মাত্ৰ 24 ঘণ্টাৰ অফাৰ 24 ঘণ্টাৰ ভিতৰত যদি আপোনালোকে বুকিং কৰিব পাৰে মাত্ৰ 260 টকাত এই বনমণিটো পাব বহুতেই বেছি ধুনীয়া আৰু এই বনমণিৰ কালেকশ্যনটো পাব এটা মই পিন্ধি আছোঁ এগৰাকী দুগৰাকী তিনিগৰাকী 4 5 6 মই দেখুৱাই দিছোঁ মাত্ৰ 6 গৰাকীয়েহে পাব মাত্ৰ 6 গৰাকীয়ে এই বলমণি কালেকশ্যনটো পাব যদি ভাল লাগে সোনকালে বুকিং কৰি ল'ব আৰু স্ক্ৰীনশ্বট লৈ ল'ব আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ যদি ভাল লাগিছে লাইক কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব যাতে ৰিজনেবল প্ৰাইজত হোলচেল প্ৰাইজত সকলোৱে বস্তুসমূহ ল'ব পাৰে আৰু লগতে আপোনালোকে মোক পৰামৰ্শ দিব যদি নতুনত্ব কিবা এটা লাগে আজিলৈ ভিডিঅ'টো সামৰোঁ আগলৈ আকৌ নতুন হোলচেল ভিডিঅ' লৈ আহি আছোঁ আপোনালোকৰ ওচৰলৈ ধন্যবাদ